নিৰ্বাচনৰ বতৰ আৰু তাৰে মাজতে গুৱাহাটী মহানগৰীত নিশাটোৰ ভিতৰত বৃদ্ধি হৈছে ব্ৰইলাৰ মুৰ্গীৰ দাম আৰু মাংসৰ দাম সচৰাচৰ বৃদ্ধি হয় কিন্তু এই বৃদ্ধিয়ে কিন্তু প্ৰতিজন লোকক এক প্ৰকাৰ চুই গৈছে কাৰণ প্ৰতিবিধ সামগ্ৰীৰে মূল্য বৃদ্ধি আৰু তেনে সময়তে এই মুহূৰ্তত নিৰ্বাচনৰ বতৰ আৰু এনেধৰণৰ নিৰ্বাচনৰ বতৰৰ মাজতে যেতিয়া গোটা মুৰ্গীৰ যদি কথা কওঁ তেতিয়াহ'লে ব্ৰইলাৰৰ পূৰ্বৰ দাম আছিলে এশ ষাঠি টকা এতিয়া বজাৰৰ তাৰ মূল্য হৈছেগৈ প্ৰায় এশ আশী টকা অৰ্থাৎ বিছ টকাৰ ব্যৱধান ঠিক একেদৰে চাওঁ যদি আমি কটা মুৰ্গীৰ ক্ষেত্ৰত তেতিয়াহ'লে প্ৰায় দুশ পঞ্চাছ অথবা দুশ ষাঠি টকা মূল্যৰ কটা মাংসৰ বৰ্তমান দাম হৈছেগৈ প্ৰায় দুশ আশীৰ পৰা তিনিশ টকা পৰ্যন্ত গতিকে এই মুহূৰ্তত মই ব্ৰইলাৰ মুৰ্গীৰ এখন বজাৰত উপস্থিত আছোঁ আৰু য'ত মই কিছু গ্ৰাহক ঠিক একেদৰে বিক্ৰেতাৰ সৈতে কথা পাতিছোঁ গতিকে প্ৰতিবিধ গ্ৰাহকে অথবা হওক বা বিক্ৰেতাই হওক তেওঁলোকৰ মাজত কিন্তু মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ পৰা যদি মই পোনপটীয়াকৈ কথা পাতোঁ বা তেওঁলোকৰ পৰা যদি মই মন্তব্য ল'বলৈ চেষ্টা কৰোঁ দাদা কেনেকুৱা দাম বৰ্তমান বাঢ়িছে বুলি শুনিছোঁ বৰ্তমান অকণমান বাঢ়িছে দামটো ধৰকচোন আপোনাৰ ব্ৰইলাৰ মুৰ্গীটো এনেই এশ ষাঠি টকা বিক্ৰী কৰিছিলোঁ গোটা গোটাটো গোটাটো তাৰপিছত এতিয়া আশী টকা বেচিব লগা হৈছে বিছ টকা বাঢ়িছে গাড়ী মটৰত ধৰিছোঁ ইলেকশ্যনৰ কাৰণে গাড়ী মটৰ তেনেকৈ আহিব পৰা নাই তাৰে কাৰণে বাঢ়িছে দামটো কটাটো দুশ আশী টকা আকৌ দুশ পঞ্চাছ বা ষাঠি আছে এতিয়া আশী টকা হৈছে ঠায়ে ঠায়ে তিনিশ টকাও হৈছে এতিয়া ভিতৰে ভিতৰে আপোনাৰ তিনিশ টকাও বেচে এতিয়া আমি মেইন মাৰ্কেটৰ কাৰণে এইটো আমাৰ দুশ আশী টকাকতো বেছি কাষ্টমাৰ আহে ধৰি লওক অসুবিধা হৈ আছে কি কথা এইবিলাক সোধে আৰু আমি কওঁ আৰু গাড়ীৰ কাৰণে ইলেকশ্যনৰ কাৰণে আৰু দাম কমিব বুলি ভবা যাবনে এটা ভবা যায় তথাপিও এতিয়া ধৰ কোম্পানীৰ ওপৰত হৈছে এতিয়া বলিয়াৰ মুৰ্গীটো হ'ল চিণ্ডিকেট মানে কোম্পানী এতিয়া ঘৰুৱা মানুহৰ কোনো ধৰণৰ বলিয়াৰ মুৰ্গীৰ ফাৰ্ম নাই এটি ডাইৰেক্ট কোম্পানীৰ মুৰ্গী কোম্পানী যদি আজি দহ টকা বঢ়াই দিয়ে আমিও দহ টকা ভৰাব লাগে বাধ্য হৈ যায় আৰু যদি কোম্পানী দহ টকা কমাই দিয়ে আমিও কমাব পাৰোঁ ঠিক তেনেকুৱা নিশ্চয় বজাৰৰ আমি পৰিৱেশ দেখুৱাইছোঁ সহযোগী ভিডিঅ' জাৰ্ণালিষ্টে কিছু পৰিৱেশ দেখুৱাব মই কথা পাতিম একাংশ বিক্ৰেতাই কিন্তু এই মুহূৰ্তত প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰকাশ কৰিছে কাৰণ বিশেষকৈ নিৰ্বাচনৰ বতৰ যি সময়ত এই ধৰণৰ প্ৰভাৱেই কিন্তু সচৰাচৰ নিৰ্বাচনৰ ভোটাৰসকলৰ মাজতো কিন্তু মনটো এক প্ৰকাৰ চুই যায় কাৰণ বিছ টকা যদি প্ৰতি কেজি মাংসত যদি দাম বৃদ্ধি হয় তেতিয়াহ'লে নিশ্চয় তাৰ কিন্তু প্ৰভাৱ কিন্তু নিৰ্বাচনত পৰাও পৰিলক্ষিত হ'ব এই মুহূৰ্তত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন বাকী আছে আৰু তেনে সময়তে মাংসৰ বজাৰত এক প্ৰকাৰ জুই বিছ টকাকৈ বৃদ্ধি হৈছে এয়া কটাই হওক বা গোটাই হওক কেনেকুৱা এটা গ্ৰাহক আহে ধৰি লওক অলপমান তৰ্ক বিতৰ্ক হৈ যি আছে হয় অলপ চলপ তৰ্ক বিতৰ্ক হয় কেতিয়াবা কালিৰ আপোনাৰ কাষ্টমাৰ আহিলেও খুব কৈ থাকে আৰু দাম চামক লৈকে অলপ হয় আৰু কিয় পাৰিছে কিবা নিৰ্বাচনৰ কাৰণে কি দেখুৱাইছোঁ মাংসৰ বজাৰৰ পৰিৱেশ দেখুৱাইছোঁ সহজে দেখুৱাব এই মুহূৰ্তত পুনৰ কৈছোঁ যে বিছ ত্ৰিছ টকা পৰ্যন্ত প্ৰতি কেজিত বৃদ্ধি হৈছে ঠিক একেদৰে মই বাওঁফালে যদি দেখুৱাওঁ কেমেৰাটো একেধৰণৰ কাৰণ এই মুহূৰ্তত দীঘলীয়াকৈ মাংসৰ দোকান আৰু প্ৰতিখন দোকানতেই একেধৰণৰ পৰিৱেশ বৃদ্ধি হৈছে ইয়াৰ মূল্য গতিকে এই মূল্য কিন্তু নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কিন্তু যি ধৰণৰ এটা এক প্ৰকাৰ যোগাযোগ থাকিব লাগে প্ৰশাসনৰ এয়া কিন্তু এই মুহূৰ্তত কিছু গেপ দেখিবলৈ পোৱা গৈছে যাৰ এক প্ৰকাৰ পূৰ্ণ সুযোগ লৈছে এই ধৰণৰ একাংশ দুষ্ট চক্ৰই বুলি কৈছোঁ অথবা ইয়াৰ প্ৰভাৱৰ ক্ষেত্ৰত যিধৰণে নিয়ন্ত্ৰণ কৰাৰ বাবে আগবাঢ়ি আহিব লাগিছিল এয়া যোগান বিভাগেই হওক বা পৌৰ নিগম অথবা মহানগৰ প্ৰশাসন সেয়া কিন্তু এই মুহূৰ্তত সম্পূৰ্ণৰূপে কিন্তু বিফল হোৱা দেখিবলৈ পোৱা গৈছে যাৰ ওপৰত কিন্তু এক প্ৰকাৰ মাধমাৰ পৰিছে সৰ্বসাধাৰণ জনতাৰ ওপৰত